Hello everyone, কি খবৰ সকলোৰে আশা কৰো সকলোৱে ভালে আছে আৰু মই ভালে আছো আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ YouTube চেনেল ৰুদ্ৰানীজ ট্ৰেভেল এণ্ড মোৰ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আজি মই বনাবলৈ ওলাইছো ইডলি ঘৰতে কেনেকৈ ইডলি বনাও হে আপোনালোকক দেখাম আৰু মই প্ৰথমবাৰ ইডলি বনাবলৈ ওলাইছো গতিকে চাই থাকিব মানে অকলে নহয় আমি সবে মিলি পেলাই কোনে মিলি পেলাই বনাও দেখাম চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে গৈছো তো ইয়াতে চাটা বনাই একদম ৰেডি ইডলি বনাবৰ কাৰণে আমি দিলো অকণমান ইফালে নিমখ আৰু ইফালে দৈ তাৰপিছত ইফালে দিলোঁ আপোনাৰ দৈখিনি দি লৈছোঁ গোটেইখিনি দৈ দি দিছোঁ ইয়াতে তাৰপিছত আমি এড কৰিম আপোনাৰ সোডা মানে বেকিং পাউডাৰ কিছুমানে ইনো দিয়ে কিন্তু আমি ইনোটো ইউজ কৰা নাই সোডাত মানে সোডা খাৰ দিছোঁ তাৰপিছত আপোনাৰ তাৰ আগৰখিনিতো দেখা পালে চুজি দিছোঁ দৈ দিছোঁ অকণমান নিমখ দিছোঁ আৰু সোডা দিছোঁ গোটেইখিনি মিলাই পেলাই ধুনীয়াকৈ সানি লৈছোঁ সানাৰ পিছত যেতিয়া অকণমান ভালকৈ যেতিয়া মিক্স যাব মানে মিক্সটো হ'ব তেতিয়া আমি অকণমান টাইম থৈ দিম মানে 5-10 মিনিটমান থৈ দিম দে পানী দে এতিয়া নালাগে 15 মিনিটমান ঢাকি থ'ব লাগিব ইডলি বনাবৰ কাৰণে গোটেইখিনি বস্তু ৰেডি কৰাৰ পাছত ভাবিলোঁ যে চাহ একাপ খাওঁ আৰু চাহৰ প্ৰতি মোৰ এনেও আগৰ পৰাই আপোনালোকে জানে মই আগৰ ভিডিঅ'টো কৈছোঁ যে মই চাহ খাই খুব ভাল পাওঁ কিন্তু লাল চাহে দেই গাখীৰ চাহ মই বহুত কেতিয়াবা কাটচিত একাপ আৰু বাহিৰতটো খাবলৈ মনে নাযায় মোৰ কাৰণ লগে লগে গেষ্ট্ৰিক হৈ যায় তেনেকুৱা আৰু ঘৰত যদি মই গাখীৰ চাহ খাওঁতে মই নিজৰ হিচাপমতে বনাওঁ তেনেকুৱা আৰু লাল চাহ মোৰ ইভাগে বিৰাট ফেভৰেট অকল লাল চাহ নহয় আপোনাৰ কিছুমান থাকে নহয় লাল চাহ থাকে আপোনাৰ ডালচিনি চাহ ঘৰতে এইবোৰ বনাই নিজে খাওঁ কিবা এটা ভাল লাগে তেনেকুৱা আৰু আমি এনেকৈ ধুনীয়াকৈ চাহখিনি বাকিলোঁ আৰু বাকি পেলাই গোটেইখিনি একদম ৰাউণ্ডকৈ বহি লৈছোঁ বহি পেলাই এতিয়া চাহৰ জুতি ল'ম আৰু সেইখিনি হৈ থকালৈকে মানে অকণমান টাইম থাকিব দিছোঁ তাৰপিছত আমি মানে বনাম আৰু তো তাৰ ভাবিলোঁ যে তাৰ আগতে চাহ একাপ খাই লওঁ আৰু এয়া চান পাপৰি মনত আছেনে আমি যে আগতে স্কুলত পঢ়ি থাকোঁতে যে চাইকেল এখনৰ পিছফালে যে কেৰিয়াত বহাই টিং এটাত যে লৈ আহে জাবৰ নিচিনা একপামান আমি তেনেকৈ খাইছিলোঁ আৰু তাৰ টেষ্টটো বেলেগ আৰু আজিকালি পেকেটিঙৰ টেষ্টটো বেলেগ হয় কিন্তু মোৰ সেইটো টেষ্টটো বেছি ভাল লাগিছিলে 15 মিনিটমান থোৱাৰ পিছত আমি আকৌ সেইখিনিত অকণমান পানী দি পেলাই আকৌ ভালকৈ গুলি লৈছোঁ তাৰপিছত এতিয়া মানে মায়ে ক'লে যে অকণমান পিঠাগুড়ি দি দে বুলি ক'লে তো সেইখিনি দেখুওৱা নহ'ল আৰু মায়ে অলপমান পিঠাগুড়ি দি দিলে তাৰপিছতে ধুনীয়াকৈ আকৌ মানে ধুনীয়াকৈ গুলি লৈছোঁ গুলাৰ পিছত এনেকুৱা ধৰণৰ টেক্সচাৰটো হয় তাৰপিছত আৰু অলপমান পানী দিলোঁ মানে শুকাই যায় চুজি যে শুকাই যায় তো এতিয়া আকৌ অকণমান পানী দিলোঁ দিয়াৰ পিছত সেয়া চাই থাকিব আমাৰ ইডলিখিনি বনাবৰ কাৰণে আমি এইখন ইউজ কৰিছোঁ এই বজাৰত এভেইলেবল হয় ইডলি মেকাৰ বুলি কয় আৰু বহুতে ইয়াতে কি হেৰি ভাপত দিয়া পিঠাও বনায় বাৰু তো এয়া এইকেইটা এইটো আপোনাৰ 4, 5, 6, 7, 8, 9, 10, 11, 12টা একেলগে 12টা বনাব পৰা ইডলি মেকাৰ বাকীখিনি দেখাই থাকিম চাই থাকিব একেলগে প্ৰথমবাৰ খাইছিলোঁ ন এবাৰ ইডলি এইবোৰ কৰিব লং লাগে অকলে তো এতিয়া গোটেইখিনি ৰেডি হৈ গ'ল আমাৰ এয়া তো এতিয়া ইয়াতে মানে অলপকৈ দিম আৰু জাষ্ট দেখাই দিছোঁ অভাৰ হৈছে কমাই দিব লাগিব বেছি হৈছে কাৰণ এইকেইটা বাতিকেইটা সৰু যে এটা বস্তু চাওঁ দেখাই দিব লগাই নিদিবি নহ'লে প্ৰব্লেম হ'ব সেইটোৱে দিব লাগে ফুটি যাব ন খবৰ নিদিবি আমি এনেকৈ ইডলি মেকাৰত গোটেইখিনি ইডলি পেষ্ট আমি ইয়াত ভালকৈ দি লৈছোঁ আৰু গোটেইখিনি যেতিয়া কমপ্লিট হৈ যাব তেতিয়া আমি
ভাপত দিম আৰু ইয়াতে কি হয় মানে 12টাকৈ একেবাৰে আপুনি বনাব পাৰে ইয়াতকৈ বেছি থকাও প্লেট ল'ব পাৰে বজাৰত বহুত মাৰ্কেটত বহুত এভেইলেবল আছে আৰু আমি এতিয়া বৰ্তমান 12টাৰে লৈছোঁ আৰু এটা কথা এইখন একদম প্ৰপাৰ ইডলিটো নহয় কাৰণ এইটো অকণমান সৰু হয় মানে বাতিটো মানে ভিতৰলৈ অলপ দ নহয় মানে বাম হয় তো যিটো একদম ৰিয়েল যিটো আপোনাৰ ইডলি হয় অকণমান ডাঙৰ টাইপৰ তো সেইটোৰ কাৰণে অকণমান বেলেগ ধৰণৰ এখন পাই চাগে তো আমি বৰ্তমান এনেই ঘৰত খাবৰ কাৰণে তেনেকুৱা এখনেই ল'লোঁ তেনেকুৱা চ' এতিয়া গোটেইখিনি বস্তু আমি প্লেটত সজালোঁ আৰু আমি ধুনীয়াকৈ ভাপত দিম আৰু এটা কথা কি জানেনে আমি কেতিয়াবা কি কৰোঁ বাহিৰত কেতিয়াবা খাবলৈ মন যায় না চাউথ ইণ্ডিয়ান ফুড খাব মন যায় ইডলিটো বাৰু মই ভাল পাওঁ দেই তো আমি এনেকৈয়ে বনাব পাৰোঁ ন ঘৰতে টুপি এটা তলত এটা আছিলে নহয় দুটা আছিল কোলা টুপি এটা আছিলে ইয়াতে দিম এতিয়া তো এইখিনি এতিয়া আমি উলিয়াম মানে ভাপতে আছে এইখিনি উলিয়াম তো দেখাই আছোঁ কেনেকুৱা হৈছে মইতো এটা টেষ্ট কৰি চালোঁ এইটো বিৰাট ধুনীয়া আছে খাবলৈ কিবা এটা ভাল লাগিছে তো ফাইনেলি আমাৰ ইডলি ৰেডি হ'ল ইয়াত দুভাগ কৰা হৈছে মানে এভাগ হৈছে আপোনাৰ মানে মিঠা আৰু এভাগ হৈছে নিমখীয়া আৰু অকণমান টেঙা যেনেকুৱা ধৰক ইডলি যিটো টেষ্ট হয় তেনেকুৱা গতিকে ঘৰতে আজি প্ৰথমবাৰ বনালোঁ আৰু সঁচা ক'বলৈ গ'লে বিৰাট ধুনীয়া হৈছে এইটো আমাৰ যিটো ইডলি মেকাৰ হয় এইটো চাইজটো অলপ সৰু সেইকাৰণে চাইজটো সৰু দেখিছে এনেই আপোনাৰ জেনেৰেলি কি হয় ইডলি মেকাৰবিলাক বহুত ডাঙৰ থাকে তো তেতিয়া অলপ বেছি ডাঙৰ হয় আৰু বেছি মানে অলপ ফুলা নিচিনা হয় তো এইটো সৰুৰ কাৰণে এনেকুৱা হৈছে গতিকেলৈ মজা আৰু তো আজি প্ৰথমবাৰ বনালোঁ ইডলি মিঠা ইডলি নিমখীয়া ইডলি গতিকেলৈ চাই থাকিব